নমস্কাৰ বন্ধু-বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ খবৰ কাৰণে ভালে চাগে, মোৰ খবৰ ভালে, যেনেকৈ জীৱন জিন্দাবাদ। বন্ধু-বান্ধৱীসকল, আজি হোৱা পাতিতে ভাবিলোঁ যে আপোনালোককনো কি ভিডিঅ' দিওঁ আজি। তাকে ভাবিলোঁ, যোৱাকালি 25 ফেব্ৰুৱাৰী আছিল। বন্ধু-বান্ধৱীসকল, কালি 25 ফেব্ৰুৱাৰী নামৰূপৰ ব্ৰহ্মপুত্ৰৰ ভেলী হাৰ্নিগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 12ৰ ফাইনেল এক্সাম আছে। সেইবাবে কালি সিহঁতক বিদায় দিয়া হ'ল। সেই বন্ধু-বান্ধৱীসকলে বহুত মিছ কৰিছে। বন্ধু-বান্ধৱীসকল, যিহেতু বন্ধু-বান্ধৱীসকল স্কুলীয়া জীৱন বা কলেজীয়া জীৱন বন্ধু-বান্ধৱীসকলক কেতিয়াও পাহৰিব নোৱাৰি। সেই দিনটোত সিহঁতে কেনেকৈ বিদায় দিলে তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। সেই নামৰূপৰ ব্ৰহ্মপুত্ৰৰ ভেলী হাৰ্নিগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ত সেই বন্ধু-বান্ধৱীসকলে সেই বিদায় দিনটো কেনেকৈ পালন কৰিলে আপোনালোকক দেখুৱাম। যিহেতু বন্ধু-বান্ধৱীসকল এদিনটো চবে ভাগ হৈ যাবলগীয়া হয়। যিহেতু ছোৱালী কিছুমানে চাকৰি কৰিবৰ কাৰণে পঢ়িব যায় দূৰত, আৰু কিছুমানে এখন ঘৰৰ বোৱাৰী হয়গৈ, আৰু বন্ধুসকলো কিছুমানে দূৰত চাকৰি কৰেগৈ, আৰু কিছুমানে ঘৰতে বিজনেছ কৰে, আৰু মানে সংসাৰ এখন গঢ়েগৈ। সেইবাবে বন্ধু-বান্ধৱীসকল, মই ভাবিলোঁ এই কালি 25 মাৰ্চৰ নামৰূপৰ ব্ৰহ্মপুত্ৰ ভেলী হাৰ্নিগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 12ৰ বিদায় দিনটো, এই বিদায় দিনটোৰ মানে সেই বন্ধু-বান্ধৱীসকলে আজীৱন চাই দিব পৰাকৈ মই এই ভিডিঅ'টো আপোনালোকক শ্বেয়াৰ কৰিম। এই ইউটিউবৰ মানে ফেমিলিত থৈ দিম, সিহঁতে যেতিয়া মন যায় বন্ধু-বান্ধৱীসকলক চাব পাৰিব। সেইকাৰণে বন্ধু-বান্ধৱীসকল আপোনালোককো শ্বেয়াৰ কৰিলোঁ। যদি ভাল লাগে বন্ধু-বান্ধৱীসকল, লাইক, শ্বেয়াৰ, কমেণ্ট, আৰু আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিবলৈ কেতিয়া নপাহৰিব। ঠিক আছে বন্ধু-বান্ধৱীসকল, চাওক আৰু সিহঁতে মানে বন্ধু-বান্ধৱীসকলে কেনেকৈ এই দিনটো পাৰ কৰি গ'ল। बढ़ने दो यारी का सर्कल जरा, हैप्पी हैप्पी सा हो हर पल जरा। बढ़ने दो यारी का सर्कल जरा, हैप्पी हैप्पी सा हो हर पल जरा। अकेले हैं थोड़े से कम, यारों से बने हम, ये नंबर 1 यारी है, ये नंबर 1 यारी है। ये जो स्पार्कल कर रही है, ये हंसी देखो प्यारी। बढ़ने दो यारी का सर्कल जरा, हैप्पी हैप्पी सा हो हर पल जरा। जो तूने सवारी मुझको गले लगा के बैठा दिया फलक पे, मुझे खाक से उठा के यारा तेरी यारी को मैंने तो खुदा माना। याद